তাৰপিছত স্বাগতম জনাইছোঁ পুনৰ এবাৰ ৰণসিংহা অনুষ্ঠানলৈ বিভিন্ন দল সংগঠনৰ প্ৰতিনিধি আছে নিলোৎপলৰ জৰিয়তে মই এইবাৰ দল সংগঠনৰ প্ৰতিনিধি আৰু ৰাজনৈতিক দলসমূহৰ প্ৰতিনিধিৰ ওচৰলৈ যাবলৈ বিচাৰিছোঁ নীলোৎপল আচ্ছা আমাৰ যে ইলেকশ্যন আহে পাঁচ বছৰৰ মূৰে মূৰে ডেকাসকলৰ বয়সো গৈ থাকে নহয় জানো আমাৰ ইয়াৰ ল'ৰা গৈ পেলাই এই চকীদাৰ বা কিবা এয়া কৰিব লাগে বেংগলৰত আমাৰ ইয়াতে ইমান পতিত মাতৃ আছে বাৰু বিধায়ক বা এম এল এ মহোদয় আছে তেওঁলোকে আপোনালোকৰ ৰুলিং চৰকাৰৰ মানুহ আছে আমাৰ ইয়াত কিবা ইণ্ডাষ্ট্ৰী বনাব নোৱাৰে নেকি বাৰু জাগিৰোডত যিটো ইণ্ডাষ্ট্ৰী হৈ আছে আমাৰ সমগ্ৰ ভাৰতৰ বা লগতে অসমৰ কাৰণে গৌৰৱৰ কথা আপুনি সেই কথাটো জানি ল'ব তাত কি ইণ্ডাষ্ট্ৰিটো কাম হৈ আছে তাৰ কথাটো আপোনাক কৈছোঁ আপুনি যিহেতু সুধিলে যে ইণ্ডাষ্ট্ৰী হোৱা নাই জাগিৰোডত এটা ডাঙৰ ইণ্ডাষ্ট্ৰী হৈ আছে আৰু বিধায়ক ডাঙৰীয়া দুবছৰ কাৰ্যকাল হৈছে তেওঁ বহুত পৰিকল্পনা আছে আগন্তুক আহি থকা দিনত নাই কিন্তু আমি বিষয়টো ব্ৰহ্মপুৰ কেন্দ্ৰিক কৰা নাই আমাৰ কাজিৰঙা সমষ্টি এই মুহূৰ্তত যদি আমি কেৱল এটা সমষ্টিৰ কথা ভাবোঁ বাকী সমষ্টিৰ বিষয়ে অন্যায় কৰা হ'ব কিন্তু কৃষি যদি সামগ্ৰিকভাৱে চাই যে কৃষিখণ্ডৰ কাৰণে যথেষ্ট কাম কৰাৰ প্ৰয়োজন আছে দীঘলীয়া দিন ধৰি কামবোৰ হোৱা নাই এগ্ৰিকালচাৰ বেছ ইণ্ডাষ্ট্ৰিজ কেৱল এটা সমষ্টিতেই নহয় গোটেই কাজিৰঙাৰ সকলো সমষ্টিতে অসমৰ সকলো পিছপৰা কৃষিভূমি এলেকাত কৰাৰ প্ৰয়োজন আছে কৃষিৰ কথা কওঁতে কৈছোঁ আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰত্যেকটো সমষ্টিত একোটা একোটা কৃষি গোট প্ৰায় একাৱন্নজনীয়া বা পঞ্চাছজনীয়া এটা গোট খুলি পেলাই কৃষি ফাৰ্মৰ ব্যৱস্থা কৰিছে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া প্ৰত্যেকজন বিধায়কক কৈছে আপোনালোকে এটা কৃষি গোট খুলি পেলাই কৃষিটো আপোনালোকে প্ৰডাকশ্যন কৰক আমাৰ বিজেপিৰ চিন্তাধাৰাবিলাক তেনেকুৱা আপোনালোকে গোটেই অসমত চাব পাৰিব আপোনালোকে আগতে যিটো কংগ্ৰেছকে কৰা নাছিলে আমাৰ কৃষকৰ বাবে একো কামেই কৰা নাই ট্ৰেক্টৰ দিলে পাৱাৰ টাৰ পৰাই আছে আৰু আপোনালোকৰ চলাৰ প্ৰজেক্টৰ এতিয়া আপোনালোকৰ বৰিং কৰি দিছে খেতি পামৰ কাৰণে আৰু ইয়াতকৈ আৰু কিমান উন্নতি কৰিব লাগে বিজেপিৰ ইমানেই উন্নতি আমি কৈ শেষ কৰিব নোৱাৰিম কিন্তু গোটেই ৰাতিপুৱাই যাব কিন্তু অমিত হব দিছে কিন্তু কংগ্ৰেছৰ উন্নতি একো নাই যি তেওঁলোকক পলাই গ'ল বোলে চাব পাৰে নিশ্চয় উন্নয়ন কৰিছে মই নকওঁ যে উন্নয়ন কৰা নাই বুলি কিন্তু কিছু ক্ষেত্ৰত আছে যিবিলাক উন্নয়ন কৰা নাই অলপ আগতে এগৰাকীয়ে কৈ গ'ল ছাত্ৰ সন্থাৰ আমাৰ তেখেতে কৈ গ'ল যে আমাৰ চাহ জনগোষ্ঠীৰ বা চাহ বাগিচা অঞ্চলসমূহত কি ধৰণৰ সমস্যা আছে আৰু এই সমস্যাসমূহৰ বিষয়ে আমাৰ যিগৰাকী প্ৰতিনিধি আছে তাছা ডাঙৰীয়া তেখেতক আমি নতুনকৈ কোনো আমাৰ সমস্যাৰ বিষয়ে অৱগত কৰিবলৈ প্ৰয়োজন নাই কাৰণ তেখেত নিজেই আমাৰ মই যি সংগঠনত আছোঁ অসম স্বাধীনতা ছাত্ৰ সন্থা তেখেত অসম স্বাধীনতা ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় প্ৰাক্তন সাধাৰণ সম্পাদক আছিলে তেখেত নিশ্চয় বিষয়ে অৱগত হৈ কিন্তু তেখেতৰ সময়ৰ পৰা আজিলৈকে বিভিন্ন ধৰণৰ সমস্যা আছে যিবিলাক আজিলৈকে পূৰণ হোৱা নাই মই বেলেগ একো নকওঁ মাত্ৰ তিতা তিনিটা ক'ম প্ৰথমটো হৈছে আমাৰ জনজাতিকৰণ চাহ জনগোষ্ঠীসকলৰ জনজাতিকৰণ সেই তেতিয়াৰ পৰা এতিয়া বিজেপি আছে সেইকাৰণে মই বিজেপিক অকল কৈ আছোঁ বুলি নহয় যেতিয়াৰ পৰা আমাৰ আঠশাহ জন্ম হৈছে ঊনৈছশ সাতচল্লিছ চনৰ পৰা সেই তেতিয়া কংগ্ৰেছ আছিল কংগ্ৰেছৰ পৰা অতিক্ৰম কৰি কৰি আজি বিজেপি চৰকাৰ আহিলে কিন্তু না কংগ্ৰেছ চৰকাৰে আমাক এছ টি দিব পাৰিলে না বিজেপি চৰকাৰে দিব পাৰিছে আৰু এতিয়া মই দুয়োগৰাকী প্ৰতিনিধিকে অনুৰোধ জনাম যাতে তেখেতসকল যোনে নিজিকক কিয় তেখেতসকলে সাং সদনত এই কথা উত্থাপন কৰিব লাগিব যে আমাৰ জনজাতিকৰণ কিয় হোৱা নাই আজিলৈকে এই কথা জনজাতিকৰণ উত্থাপন কৰিব লাগিব দ্বিতীয় কথা হ'ল আমাৰ মাটি পট্টা আমি মাটি আমাৰ নিজা মাটি নাই মাটি পৰ্তা নথকাৰ কাৰণে বিভিন্ন ধৰণৰ অসুবিধা হৈছে মাটি পতা দিব লাগে আৰু তৃতীয় সমস্যা হৈছে মূল সমস্যা আমাৰ চাহ শ্ৰমিকসকলৰ দৰমহা বৃত্তি দৰমহা বৃদ্ধি ইতিমধ্যে হৈছে বুলি কৈছে পৰ্যায়কৰ্মটো হৈছে আমাৰ যি দাবী আছিলে সেইটোও পূৰণ হ'ব লাগে বেছি সময় নলওঁ হয় আন্য এজন প্ৰতিনিধিৰ ওচৰলৈ যাওঁ মোৰ ভাইটিক ধন্যবাদ জনাইছোঁ তেওঁৰ চাপানলতে ঘৰ তেওঁ ঠিকেই কৈছে তেওঁ নিজে অৱশ্যে শিক্ষাৰ ক্ষেত্ৰত তেওঁ যিখিনি ভূমিকা লৈছে ভাল তেওঁ ঘৰে ঘৰে গৈছে স্কুলতো কচিন কৰিছে কিন্তু আৰু এটা ভাল খবৰ তেওঁ যিখন স্কুলত পঢ়িছিল ৰিচেণ্ট তাত আঠ কো আঠ কোটি টকা এটা চেংচন হৈছে চাপানলাত ৰিচেণ্টলি হ'ব তেওঁ হয়তো ভালেই পাব আৰু তেওঁ মোটামুটি সংগঠনত লাগি থকা ল'ৰা বাকী যি কি নহওক কিছু বছৰ আগলৈকে আমাৰ পাহাৰৰ দাঁতি কাঁহৰীয়া যিবিলাক ঠাই মোৰ ঘৰ চাপানলা চাপানলা বালিজুৰি বৰবাৰী কণলী লোকে বছৰি বছৰি বহু যুৱক মেলেৰিয়াত মৃত্যুবৰণ কৰিবলগীয়া হয় পাহাৰত কাম কৰিবলৈ যায় পানী খায় কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত আমাৰ বিধায়ক জিতু গোস্বামী ডাঙৰীয়াৰ সৱল নেতৃত্বত প্ৰায় নাইণ্টি পাৰ্চেণ্ট ঘৰে বিশুদ্ধ খোৱাপানী খাব পাৰিছে যাৰ কাৰণে কিছু বছৰৰ পৰা আমি মেলেৰিয়াৰ নামেই শুনিব পোৱা নাই আমাৰ প্ৰত্যেকেই জানে আৰু পৰাগদাই শুনি ভাল পাব যে এই দুটা বছৰত আমাৰ বহমপুৰ সমষ্টিত ইমান উন্নয়ন হৈছে আমি এজন বিধায়কে ইমান উন্নয়ন কৰিব পাৰিব বুলি আমি নিজেই ভবা নাছিলোঁ ধন্যবাদ জনাইছোঁ হয় মই মোৰ সৈতে যুৱ মৰ্চাৰ সাধাৰণ সম্পাদক আছে কলিয়াবৰ পৰা জানিব বিচাৰিছোঁ আমি সকলোৱে জানো তৃতীয়বাৰৰ বাবে আকৌ এবাৰ আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'ব এই নিৰ্বাচনত আমি যিধৰণে আশা কৰিছিলোঁ দুহেজাৰ চৈধ্য চনৰ আগত যি ৰাইজৰ আশা আছিলে আশাসমূহ সম্পূৰ্ণলৈ বহুখিনি সম্পূৰ্ণ হৈছে কিয়নো আমি জানো আমি যেতিয়া দুখীয়া পৰিয়ালৰ ঘৰত যেতিয়া গাঁৱত যে আমি দেখোঁ যে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ জৰিয়তে এখন ঘৰ পাইছে এই ঘৰটো নহয় ঘৰটোত থাকিবৰ বাবে আপোনাৰ উজ্বলা আঁচনিৰ দৰে এটা আঁচনিৰ দৰে গেছ পাইছে লেট্ৰিন পাইছে অৰুণোদয় আঁচনি পাইছে দুখীয়া ল'ৰা ছোৱালীয়ে আপোনালোকে জানে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটকাও নোহোৱাকৈ বহুত যুৱক যুৱতীক বিনা পইচাৰে আপোনাৰ চাকৰি দিছে ইতিমধ্যে বহুতটা পৰিয়ালৰ আমাৰ চামগুৰি অঞ্চলৰ আপুনিও জানে কেইবাটাও পৰিয়ালৰ দুখীয়া পৰিয়ালে চাকৰি পাইছে যি কথা কংগ্ৰেছ এটিৰ দিনত যুৱকসকলে চিন্তা কৰিব পৰা নাছিলে যে ঘোঁচ নিদিয়াকৈ যে কোনোবাই চাকৰি পাব পাৰিব কোনোবা শিক্ষাগত অৰ্হতাৰ ওপৰত ভিত্তি কৰি যে কোনোবাই চাকৰি পাব পাৰিব এই কথা কোনো যুৱকে চিন্তা কৰিব পৰা নাছিলে কিন্তু বিজেপি চৰকাৰৰ দিনত এই কথা চিন্তা কৰি মানুহে পঢ়া শুনাৰ যোগেদি চাকৰি কৰিবলৈ সক্ষম হৈছে এ জে ৱাই চি পিৰ প্ৰতিনিধি আছে হয় আপোনাৰ পৰা আমি আচলতে যিসমূহ নিৰ্বাচনী প্ৰচাৰৰ পৰা যিয়ে হৈছে তাত আমি যিমানেই দেখিছোঁ বিজেপিয়ে কংগ্ৰেছক সমালোচনা কৰিছে সমাল কংগ্ৰেছে বিজেপিক সমালোচনা কৰিছে আমি এই সময়ত হ'ব লাগিছিল মূল্যবোধৰ ৰাজনীতি এই সময়ত কিন্তু আমি দেখিছোঁ বোকা ছটিওৱা ৰাজনীতি দল সলনিৰ ৰাজনীতি এইখন চৰকাৰে অসমত কৈছিল জাতি মে মাটি ভেটি ৰক্ষাৰ কথা অবৈধ বা বিদেশী বাংলাদেশী কা আইনৰ জৰিয়তে আনি মাটি ৰক্ষা কৰিব এইখন চৰকাৰে এইখন চৰকাৰে কৈছিল এইমাত্ৰ বহুকেইজনে কৈছে জম্মু কাশ্মীৰৰ থ্ৰী ছেভেণ্টি এক আঁতৰাই দিলে কোনটোক লাউজ আঁতৰাই দিলে ডাঙৰীয়া আপোনালোকে জানেনে থ্ৰী ছেভেণ্টি এক যে আঁতৰাই দিলে কোনটোক লাউজ আঁতৰাই দিলে আপোনালোকে সেইটো জানিছে ডাঙৰীয়া যুৱ ছাত্ৰ পৰিষদৰ পৰা আপোনালোকৰ আমি আমি কথাখিনি কৈ আছোঁ আমি কওঁতে আপোনালোকে আমি আপোনালোকৰ আমি উপলক্ষ কৰা নাছিলোঁ হয়নে গতিকে আমি এতিয়া আপোনালোকে আজি জানিব যে ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজৰ এটা তথ্য ভাৰতবৰ্ষত তেৰাশী শতাংশ নিবনুৱা তেৰাশী শতাংশ নিবনুৱা আছে আপোনালোকে অৰুণোদয় দিয়াৰ কথা কয় ৰাস্তা ঘাট উন্নয়নৰ কথা কয় ৰাস্তা ঘাট অৰুণোদয় উন্নয়ন মানে সামগ্ৰিক উন্নয়ন নহয় মহাবিদ্যালয়সমূহ বিশ্ববিদ্যালয় উন্নতি কৰিছে তাৰ পৰা পাছ আউটসকলৰ সংস্থাপন কি হ'ব আৰু শেহতীয়াকৈ এটা কথা কওঁ আমাৰ মাজত কামাখ্যা পাছত দাসত ডাঙৰীয়া আহি গ'ল কিন্তু ইলেকশ্যনীৰ তেওঁ এজেণ্ডা কি নক'লে বা আমাৰ কাজিৰঙা সমষ্টিৰ উন্নতি কি কৰিব সেইটো নক'লে কিন্তু সেইটো আমি শুনিবলৈ আহিছিলোঁ আজি এই প্ৰতিশ্ৰুতিসমূহ তেওঁ বদ্ধপৰিকৰ হ'ব সেইসমূহ তেওঁ কৰাত আৰু এটা কথা লাষ্ট কথা কৈ থওঁ অসমৰ কোনজনীৰ কথা কোৱা শুনিছে অপ্ৰিয় হ'লেও সত্য একমাত্ৰ গৌৰৱ গগৈয়ে কিন্তু মূৰ তুলি কথা কয় আমাৰ দল সংগঠনৰ যিসকল ব্যক্তি আছে আমাৰ ফালৰ পৰা বিজেপিৰ ফালৰ পৰা আমি ধন্যবাদ জনাইছোঁ আপোনালোকক সুধিব পৰা কথা অধিকাৰ আছে আপোনালোকক সুধিব আমাৰ মানুহক উত্তৰ দিব আৰু এজন ব্যক্তিয়ে দল সংগঠনৰ পৰা আহি পেলাই আপুনি গৌৰৱ গগৈৰ কথাটো কওঁতেহে আমি দুখিত পালোঁ তাৰমানে আপুনি কংগ্ৰেছৰ ৰিপ্ৰেজেণ্টেটিভ হিচাপে আহিছে নেকি এনেকুৱা নিচিনা লাগিলে বাৰু যি নহওক অসমৰ ৰাইজে চাই আছে কাৰণে কথাটো ক'লোঁ বি কংগ্ৰেছৰ যিমান কেইজন প্ৰতিনিধি আহিল এজনক কিয় থাকিব নোৱাৰিলে কাৰণ তেহেঁতক যিসকল কংগ্ৰেছৰ ব্যক্তি আহিছিল তেওঁলোককো আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কাৰোবাকত আৱাস যোজনা কাৰোবাকত কৃষি সন্মান নিধি আঁচনিত দুহেজাৰ টকাকে আমাৰ অসম গভৰ্ণমেণ্টে অৰুণোদয় আঁচনি সকলো আঁচনি দি থৈছিলে আৰু আমি কথাখিনি তেওঁলোকক অৱগত কৰিলোহে চাওক কংগ্ৰেছৰ ব্যক্তি আহিল চব পলাই গুচি গ'ল মই মই আকৌ কৈছো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পৰা আমি সংসদ সাংসদজনক আমি পঠিয়াওঁ এটাৰ কাৰণেই অসমৰ সমস্যাৰাজিৰ বিষয়ে সংসদ ভৱনত গৈ ক'ব পাৰিব লাগিব নিৰ্মাতী কইনা হৈ শুই থাকিবলৈ কোৱা নাই অপ্ৰিয় সত্য যোনটো সঁচা সেইটো ক'ব লাগে সৎসাহত থাকিব লাগে প্ৰথম কথা আমি আমাৰ অসমত কিমান সমস্যা আছে বানপানীৰ সমস্যা আছে দ্বি নাগৰিকত্ব সমস্যা সেইসমূহ সেইসমূহ প্ৰতিষ্ঠা কৰিব পাৰিছে নেকি আমি দেখিছোঁ অসমৰ মই কোনো দল বুলি কোৱা নাই অসমৰ সমস্যাৰ তাতকৈ ক'ব নোৱাৰে বুকুন্দাই ক'ব নোৱাৰে বহি কিন্তু এনেকুৱা এটা ব্যাখ্যাও কৰিব পাৰি মই ভাবোঁ যে ৰাজনৈতিকভাৱে বিবেচনা কৰিব তৰুণ গগৈ ডাঙৰীয়া সাংসদ আছিল দীপ গগৈ সাংসদ আছিল আৰু গৌৰৱ গগৈ সাংসদ আছিল মই ভাবিবলৈ চেষ্টা কৰিলোঁ যে আমাৰ এই এলেকাটোত কলি কাজিৰঙা সমষ্টিত তেওঁলোকে কৰা কিবা ডাঙৰ কাম এটা মোৰ বহুত মনত পৰিল মনমোহন সিঙে স্কুল কৰিছে ৰাজেন গোহাঁই ডাঙৰীয়াই ফ্লাইঅভাৰ কেইখনমান আনিছে কোনোবাই ৰেল লাইনটো কৰি থৈ গৈছে কিন্তু মই অনুৰোধ জনাম আপোনালোকৰ এ জে ৱাই চি পিৰ প্ৰতিনিধি কেইজনীয়ে যদি গৌৰৱ গগৈ তৰুণ গগৈ আৰু দীপ গগৈয়ে মিলি কাজিৰঙা পুৰণা কলিয়াবৰ এলেকাত যদি ডাঙৰ কিবা কাম কৰিছে মই যদি ভুল কৰিছো এবাৰ কৈ দিবৰ কাৰণে মোৰ চকুত কিন্তু পৰা নাই মাইকটো দিবলৈ অনুৰোধ জনালো জনাব পাৰিলে নাই উত্তৰটো শুনিলো শুনিলো কৈছো মই অসমৰ সমস্যাৰ আজি চাওক তেওঁ কৈছে যে আমাৰ সাংসদে বলিষ্ঠ পদক্ষেপ ল'ব লাগে সংসদত গৈ আৰু মই তেখেতসকলক বুজাব বিচাৰো যে দুহেজাৰ চৈধ্য চনৰ পিছত আমাৰ যিমান কেইজন সাংসদ গৈছে তেওঁলোকে অসমৰ কাৰণে বিভিন্ন সময়ত বিভিন্ন ধৰণে মাত মাতিছে আৰু যোৱাবাৰ যোৱাবাৰ আমাৰ সাংসদ যিমান কেইজন আছিলে বিজেপি পক্ষৰ পৰা আপোনালোকে জানে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই হওক ৰাজ্যসভাত কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়াই হওক আৰু আমাৰ দিলীপ শইকীয়া সকলোৱে অসমৰ হৈ মাত মাতিছে আৰু সেইকাৰণে আজি অসমত মোদী চৰকাৰৰ এটা অনুগ্ৰহৰ আক্ষেপ হৈছে যে অসমত উন্নতি লাগে ধন্যবাদ জনাইছো হয়

মোৰ মোৰ দুটা কথা আছে মই এন্সাৰ দিম আপোনাক ঠিক আছে আজি খলিয়ামাৰীত হিন্দু পৰিয়ালৰ মাটি অনা অসমীয়াই আৰু যুজ বস্তু দখল কৰি আছে আজি যে ক'লে যে আজিৰ যুগত দুৰ্নীতি হোৱা নাই ডাকাইদি হোৱা নাই দ ধমকি হোৱা নাই আজি খলিয়ামাৰীত ইয়াতো আছে অপুল ডাঙৰীয়াও জানে এইখিনি কথা যে মই আপোনালোকৰ জ্ঞাতহে জনাব বিচাৰোঁ যে এই হিন্দু পৰিয়ালটোক আপোনালোকে উদ্ধাৰ কৰক আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া বিষয়ে এজন প্ৰতিনিধি আছিল মই এটা কথা ক'ব বিচাৰোঁ যিসকল ছাত্ৰ সংগঠনৰ বিষয়ববীয়া আছে আপোনালোকক ধন্যবাদ জনাইছোঁ মই বিৰোধীক ক'ব বিচাৰোঁ তেওঁলোকেতো পলাই গ'ল অলপ আগতে এজনে কৈছিলে যে মই আপোনালোকে মোৰ লগত ওলাওক কিমান ৰাস্তা ঘাট হোৱা নাই ৰাস্তা ঘাট হোৱা নাই মই দেখুৱাই দিম তাৰমানে কি সেইখিনি ৰাস্তা নতুনকৈ বিজেপি চৰকাৰৰ দিনত জন্ম হ'ল নেকি নে সেই ভাৰত স্বাধীন হোৱাৰ পিছৰ পৰা সেই ৰাস্তাখিনি আছিলে ত' কংগ্ৰেছ চৰকাৰে কিয় নকৰিলে সত্তৰ বছৰ শাসন কৰি পেলাই আৰু সন্মানীয় আৰ্টছাৰ ছাত্ৰ সংগঠনৰ নেতাসকলক মই অনুৰোধ জনাম আমাৰ চৰকাৰে যিখিনি পদক্ষেপ লৈছে আপোনালোকে সেইখিনি অকল নেতৃত্ব দিব যিহেতু মাটিৰ পট্টা যদি আমি দিব পাৰিছোঁ এইখন অসমত থাকি পেলাই তেতিয়াহ'লে আপোনালোকৰ অঞ্চলত কিয় দিব পৰা নগ'ল ধন্যবাদ জনাইছোঁ সকলোকে আৰু মই বিদায় লৈছোঁ কাজিৰঙা লোকসভা সমষ্টিৰ পৰা আপোনালোকে বিচাৰ বিবেচনাৰে ভোট দিব বিভিন্নজনে বিভিন্ন কথা কৈছে কিন্তু নিজৰ বিবেক বুদ্ধি বিচাৰ বিবেচনাৰে নিজৰ পচণ্ডৰ সাংসদ নিৰ্বাচন কৰিব পচণ্ডৰ চৰকাৰ পাতিব পচণ্ডৰ প্ৰধানমন্ত্ৰী পাতিব আনৰ কথাত ভুল নাযাব আৰু ভোট দিবলৈ নিশ্চয় যাব সকলো ভোট দিবৰ বাবে সাজু হওক ভোট দিবলৈ যাব নিজেও ভোট দিবলৈ যাব পৰিয়ালৰ লোককো ভোট দিয়াব বন্ধু বান্ধৱকো ভোট দিবলৈ উৎসাহিত কৰিব আৰু এতিয়াৰ পৰা ভোট দিবলৈ সাজু কৰক ধন্যবাদ জনাইছোঁ আৰু অনুষ্ঠানৰ সামৰণি 終わり。